নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল লিকু আসামিস এণ্টাৰটেইনমেণ্টৰ মাজলৈ। আৰু আপোনালোক বহুতৰে ৰিকুৱেষ্ট আছিল আচলতে নেকিব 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 নেকিবক লাগে সবকে। আৰু আজি মোৰ অতিথি হৈছে আপোনালোকৰ আটাইৰে মৰমৰ নেকিব দা, আৰু লগত আছে কেটৰিনা। নামটো শুনি চাগে সকলোৱে ভাবিছে, আচলতে কেটৰিনা সকলোৱে চাগে প্ৰথমতে ভাবিছিল আৰু বলিউডৰ জনীয়া ডাইৰেক্ট এণ্ট্ৰি মাৰিলে নেকি, কিন্তু নহয়। আমি আজি সকলোৱে ইতিমধ্যে চাগে গম পাইছে যে নেকিব দাৰ এটা সদ্য মুক্তিপ্ৰাপ্ত গান, গানটো হৈছে চুৰ। আৰু সেই চুৰৰ বিষয়ে আজি আপোনালোকক সবিশেষ জনাম, কিন্তু পোনপ্ৰথমে নেকিব দা স্বাগতম জনাইছোঁ, আৰু কেটৰিনা তোমাকো স্বাগতম জনাইছোঁ। এতিয়া নেকিব দা, পোনপ্ৰথমে আমাৰ দৰ্শকসকলে জানিব বিচাৰিব এই সদ্য মুক্তিপ্ৰাপ্ত আপোনাৰ চুৰ কেনেকৈ এই মানে চিন্তাটো কৰা হ'ল চুৰৰ, অকণমান দৰ্শকসকলক বিশেষভাৱে। চুৰ গীতটি প্ৰায় আমাৰ আঠমান অমামান হ'ল অডিঅ' কথাটো ভবা। আৰু তো এই অডিঅ'টো প্ৰথমতে একে বুলি মোক কম্পজিশ্যনটো শুনাইছিলে, তেতিয়া গীতটি লিখাটো অলপ বেলেগ আছিলে। তো একে বোলেও মই ভাবিলোঁ যে গীতটি আমি দিগন্তদাক লিখিব দিওঁ, যিহেতু গীতটিৰ সুৰটো ইমান ধুনীয়া আৰু লিখাটো যদি আৰু অলপ বেলেগ হয় দেন ভালে। তাৰ মোৰ এটা ইচ্ছা আছিলে, মোৰ আছিলে যে দিগন্তদাৰ লিখা এটা এটি গীত আমি মই গাম, মানে চ' সেইটোৱে গোৱাৰ মন আছিলে। চ' সেইটো আমি যেতিয়া আলোচনা কৰি তেতিয়া আমাৰ দিগন্তদাক ওচৰলৈ যোৱা হ'ল। দিগন্তদা ক'লে, তেতিয়া দিগন্তদাই মোক সময় ল'লে, ঠিক আছে মই তোমালোকৰ পৰা দুদিন সময় লৈছোঁ, মই গীতটি লিখি দিম। তো তেওঁ লিখি দিলে প্ৰথম লাইনটো মোৰ ভাল লাগিছিলে, তেওঁ যে চুৰ বুলি নেমাৰো লৰ ৰৈ আছোঁ যি কৰ কৰ, ফুল কৰা নাই ভাল পায় সপি দিওঁ কলিজাটো। লিখাটো একচুৱেলি চুৰ শব্দটো দিগন্তদাৰ সৃষ্টি, তেওঁ মানে তেওঁ প্ৰথম শব্দটোৱে মোৰ ভাল লাগিছিলে। আচলতে এই চুৰ টাইটেলটো শুনাৰ পিছত দৰ্শকৰ এনে এক্সাইটমেণ্ট এটা আহি যায় আচলতে, চুৰ বুলি ক'লে ইয়াত কি বস্তু আছে বা কেনেকুৱা ধৰণৰ গানটো হ'ব। এই চুৰ টাইটেলটো আচলতে সম্পূৰ্ণ কনচেপ্টটো দিগন্তদাৰ আছিল, দিগন্তদাৰ আছিলে। তোমাৰ ওচৰলৈ আহিছোঁ কেটৰিনা, আৰু স্বাগতম জনাইছোঁ আকৌ এবাৰ। এতিয়া মই কেটৰিনাৰ পৰা জানিব বিচাৰিম নেকিব দাৰ লগত আচলতে এই সংযোগটো কেনেকৈ সংযোগটো স্থাপন হ'ল বা তেখেতৰ লগত চিনাকি কেনেকৈ, এই গানটোলৈ কেনেকৈ অহা হ'ল? একচুৱেলি মই তেতিয়া বম্বেতে আছিলোঁ, তাৰপিছত মোৰ মামা এজনে ক'লে মানে এনেকুৱা কিবা এটা এনেকুৱা গান আছে নেকিব দাৰ এনেকুৱা, তাৰপিছত তেওঁৰ নাম্বাৰটো ফৰৱাৰ্ড কৰিলে, তেতিয়া নেকিব দাৰে মোক কল কৰিলে, তাৰপিছত সেনেকৈ আমাৰ কথা পাতিলোঁ মই। তাৰপিছত তেওঁ বম্বে আহিলে কিবা কামত ভিজিট কৰোঁতে, তেতিয়া মানে আমি লগ পালোঁ, তেতিয়া ক'লে যে এনেকুৱা এটা কাম আছে এনেকুৱা এটা গান আছে তুমি কৰিব পাৰিবা নেকি যদি এনেকুৱা, তেতিয়া মই কৈছোঁ একো এনেকুৱা নাই কৰিব পাৰি, আৰু গানটো ইমানেই ভাল লাগিছে শুনি পিনে, তাৰ মই কৈছোঁ অভিয়াছলি মই কৰিব পাৰিলে তাতে বহুত কণ্টিনিউয়াস বৰষুণৰ কাৰণে কৰিব নোৱাৰিলে, সেইকাৰণে মানে পিছুৱাই পিছুৱাই লাষ্টত গৈ মালদ্বীপ, তাৰপিছত চেৰাপুঞ্জী, তাৰপিছত গুৱাহাটীত গৈ পিনে ফাইনেলি গানটো বহুত ধুনীয়াকে ওলাল। এতিয়া এটা কথা তোমাৰ পৰা জানিব বিচাৰিম যে ইয়াৰ এই গানটোৰ আগত মানে তোমাৰ এই ডেবিউ চং এইটোৱে নেকি বাৰু, মানে ইয়াৰ আগত কিবা গানত কৰা হৈছিল? আগতে কৰিছিলোঁ, এতিয়া তোমাৰ 4-5 ইয়াৰ্চ মানেই হ'ল, দিগন্ত বুলি এজন ছিংগাৰ আছিলে দিগন্তদা, তেওঁৰ লগত মই কৰিছিলোঁ, কিন্তু এইটো বহুত দিন হ'ল, তাৰপিছত আৰু কৰা নাই, এইটোৱে মই ফাৰ্ষ্ট ডেবিউ বুলি ক'ব পাৰি নেকি তাৰ লগত, ৰং দিলা তাৰপিছত এতিয়া। আৰু এতিয়া আহিম বিশেষভাৱে যে নেকিব দাৰ লগত প্ৰথম কাম, যিহেতু নেকিব দাৰ লগত কাম কৰি সকলোৱে নেকিব দাক জানে টেক্সি গাড়ী ছুপাৰ টুপাৰ হিট, গতিকে নেকিব দাৰ লগত কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা? বহুত বেছিয়ে ভাল, আৰু বহুত মই বেছি ভাল লাগে নেকিব দাৰ, এটা কথা আছে বহুত ৰেচপেক্ট কৰে আৰু বহুত মানে চবৰে ভালকৈ মানে সুধি থাকে কোনে খাইছেনে নাই বা এনেকুৱা, চ' এনেকুৱা আজিকালি দিনত বহুত কম পোৱা যায় আৰু এনেকুৱা ৰেচপেক্টফুল মানুহ বহুত কম পোৱা যায়, তাকে সেইবোৰ বহুত ভাল লাগে। আৰু তাৰপিছত অভিয়াছলি এক্সপিৰিয়েঞ্চ বহুত ভাল, কাৰণ তেওঁতো অলৰেডি এইটো লাইনত আছে, মই বাৰু বহুত গেপৰ পিছত অহাৰ নিচিনা হ'ল, সেইকাৰণে মই শিকিব পাৰিছোঁ তেওঁৰ পৰা আৰু ভাল লাগিছে গোটেইখিনি কৰি। এতিয়া নেকিব দাৰ ওচৰলৈ আকৌ আহিছোঁ, যিহেতু নেকিব দা গানটো অলৰেডি ৰিলিজ হ'ল, এতিয়া দৰ্শকৰ পৰা সঁহাৰি কেনেকুৱা ধৰণে লাভ কৰিছে আপুনি? সঁহাৰি যথেষ্টখিনি ভাল, সকলোৰে ফিডবেক ভাল আহি আছে, সকলোৱে ভাল পাইছে গীতটি, আৰু মই আশা কৰিছোঁ গীতটি যে আদৰি লওক, আৰু প্ৰায় আমাৰ আত্মা নমহৰ এটা প্ৰচেষ্টা, তাৰপিছত এই গীতটি আৰু এইটো গীতৰ কাৰণে মই বাকী গীতবোৰো ভাবিব পৰা নাছিলোঁ। প্ৰায় ছমাহমান মই এনেও গানৰ পৰা দূৰতে আছিলোঁ, মোৰ কিছুমান
ঘৰৰ কিছুমান আছিলে প্ৰব্লেম চ' সেইটো কাৰণে গানৰ পৰা বহুত দূৰত আছিলোঁ তো ফাইনেলি চুৰ গীতি ৰিলিজ হ'ল আৰু চুৰ গীতি আছিলে অডিঅ'টো মোৰ 1 ফেব্ৰুৱাৰীতে ৰিলিজ কৰা কথা আছিলে কিন্তু মই নোৱাৰিলোঁ মোৰ 2 ফেব্ৰুৱাৰীত মোৰ দেউতা ঢুকাল এনেকৈ প্ৰায় ছমাহমান মই সেই টেনশ্যনটোতে তেনেকৈ মোৰ গানৰ কাম কৰা নহ'ল তাৰপিছত আৰু তাইৰ লগত মাজতে কথা বতৰা হৈছিলে আমাৰ জুনত আমি কথা পাতিলোঁ মই তেতিয়া মুম্বাইত আছিলোঁ তো মুম্বাইত থাকোঁতে তেতিয়াও ফোন কৰিলোঁ ফোন কৰি আমি লগ কৰি গানটো তাইক শুনালোঁ মই এনেই ফোনত কথা হৈছে তাৰ আগতে তো গানটো যেতিয়া ফাইনেলি তাই শুনিলে তাইও ভাল পালে আৰু মোৰ গানটোৰ প্ৰতিটো এটা আশা যে আশা যে মানুহে ভাল পাব লাগে আদি ঘণ্টা তাই ইমান ধুনীয়াকৈ লিখিছে কি বোলে বৰ ধুনীয়াকৈ সুৰ কৰিছে আৰু আমাৰ দীপকেশ দাই মিউজিকে কৰিছে প্ৰগ্ৰেমটো বৰ ধুনীয়াকৈ কৰিছে তেওঁ আৰু পংকজিংটি কৰিঅগ্ৰাফি কৰিছে তাই কোৱাৰ নিচিনা আমাৰ প্ৰথমটো গোৱাত কথা আছিলে কিন্তু এইটো আমি ৱেডৰ কাৰণে নোৱাৰিলোঁ কৰিবৰ কাৰণে যিটো আৰু বেড লাগ তো ফাইনেলি লাষ্টত আমি যিটো ৰোমেণ্টিক ছং ৰং দিলা বুলি সেইটো গীত আৰু মা এইটো চুৰ গীতটি আৰু এটি গীত আছে আমি এনেকৈ চুৰ গীতটি 50%হে আমাৰ তাত কৰা হৈছে 50% হ'ব বাকীখিনি আমি চেৰাপুঞ্জী আৰু গুৱাহাটীতে কৰিছোঁ মানে 50% মালদ্বীপত কৰা মালদ্বীপত কৰিছোঁ এতিয়া স্পেচিয়েলি দুয়োজনকে মই সুধিব বিচাৰিম যে শ্বুটিং এই গানটোৰ শ্বুটিং অভিজ্ঞতা কেনেকুৱা মানে শ্বুটিঙত বহুত তিতা মিতা অভিজ্ঞতা বা বহু ধৰণৰ তেনেকুৱা অভিজ্ঞতা হয় গতিকে শ্বুটিঙত হোৱা কিছুমান অভিজ্ঞতা বিশেষকৈ এইটো গীতটোতে মোৰ তিতা পাইছোঁ মানে আৰম্ভণিৰ তিতা পাই আছোঁ প্ৰথমতে হ'ল অডিঅ'টো মই ৰিলিজ কৰিব নোৱাৰিলোঁ সেইটো এটাতো আজি 1 ফেব্ৰুৱাৰী ৰিলিজ কৰাৰ কথা আছিলে তাৰপিছত প্ৰব্লেমটো হ'ল বাৰু হয় মানুহৰ জীৱনত চব থাকে বাৰু তো তাৰপিছত ভিডিঅ'টোৰ কথা ভাবিলোঁ আমি ভাবি যেতিয়া জাগাৰ কথা ভাবিলোঁ আমি কোনটো লোকেশ্যনত আমি শ্বুটিং কৰিম সেইটো লৈ প্ৰব্লেম আহিলে তাত ৱেডাৰ বেয়া বিনয় দা যিজন দাদা আমাক যথেষ্টখিনি হেল্প কৰিছে তেওঁ তেখেত নাথা যদি আমাৰ এই প্ৰজেক্টটোত নাথাকিলেহেঁতেন চাগে আমি মালদ্বীপছত শ্বুট কৰিব নোৱাৰিলোহেঁতেন তো প্ৰথমতে ধন্যবাদ তেওঁক দিব লাগিব আৰু তেওঁৰ লগত ৰাছিদ দা বুলি তেওঁ তেখেতৰ লগত তো সেই তিতাটো মানে আৰম্ভণিৰ পৰাই গোৱাত নহ'ল তাৰপিছত আমি থাইলেণ্ডত কিবা এটা ভাবিলোঁ তাতো কিবা এটা খেলি মেলি হ'ল তাতো কৰা নহ'ল তো ফাইনেলি গৈ মালদ্বীপছতো তাতো বহুতখিনি কাহিনী শ্বুটিঙৰ মানে হয়তো মই ক'ৰবাত শ্বুটিঙৰ কষ্টিউমটো এৰি থৈ আহিলোঁ য'ত শ্বুট নহ'ল আমাৰ এটা দিন কৰিব নোৱাৰিলোঁ মানে এটা মোৰ হোৱাইট জাম্পাৰ এটা আছিলে মানে সেইটোৱে মোৰ লাকি জাম্পাৰ নেকি সেইটো মানে বহুত তিতা দিছে আমাক মানে সেই জাম্পাৰটো যেতিয়া পংকজৰ লাষ্টত এনেকুৱা হৈছে যে কি হৈছে প্ৰব্লেমটো মানে সি যেতিয়া এইটো এই লুকটোত মোক দেখে তেতিয়াই কয় কিবা নহয় কিবা এটা হ'ব প্ৰথম দিনা এনেকুৱা হৈ গ'ল আমি মালদ্বীপছত গৈ আমাৰ 25ত শ্বুট বা ফাৰ্ষ্ট ডে শ্বুটিং হ'ব লাগে আমাৰ কিন্তু সেইদিনা মানে তাত দিলে বৰষুণ গোটেই দিনটো আমি হোটেলত ৰখি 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 আমি শ্বুট কৰা নহ'ল তাই মেকআপ ল'লে ময়ো মেকআপ লৈ ৰেডি আৰু আমি শ্বুট কৰি কিন্তু আমাৰ কৰা নহ'ল জাষ্ট পুলিচৰ শ্বট এটা লোৱা হৈছিলে অকল গাড়ীখনহে ল'ব পাৰিলোঁ তাৰপিছতে আৰু কৰা নহ'ল য'ত তো নেক্সট ডে চাগে কিবা অলপ কৰিলোঁ নে নেক্সট ডে কিবা বতৰ এনেকুৱা কিবা বেয়া আছিলে ভালকৈ কৰা নহ'ল আমাৰ সম্পূৰ্ণ শ্বুটিং তো আমি ভাবিলোঁ অলপ কিবা ফাৰ্ষ্ট হাফত আমি কাম কৰিলোঁ অলপ ছেকেণ্ড হাফত আকৌ বতৰ বেয়া হৈ গ'ল যিখিনি মোক এৰেজ কৰা কিবা কিবি এনে আছে ভিডিঅ'টোত আপোনালোকে চালে গম পাব তো সেইখিনি অলপ কৰিলোঁ তো তাৰপিছত নেক্সট আমি নেক্সট ডে মৰ্ণিং আমি এই তাৰপৰা 1.5 ঘণ্টাৰ স্পীড ব'টত যাব লাগে আমি ৰাজদু বুলি তাত গ'লোঁ তো বাকীখিনি তাত আছিলে তো আমি মৰ্ণিং 10:30 নেকি এনেকুৱা টাইমত গৈ পালোঁ আৰু গৈ পোৱাৰ পিছত আমি ৰেডি তাই মেকআপ চেকআপ ল'লে ময়ো মেকআপ ল'লোঁ লৈ মেলি আমাৰ কৃষ্ণদা আছিলে পংকজিন গোটেই ইউনিটটো আমাৰ মানে য'ত লোকেশ্যনটো য'ত আমি শ্বুট কৰিম গানটো সেইখিনিত গৈ ৰখি আছে মোৰ কাৰণে ৰখি আছে তো মই এতিয়া মোৰ গোটেই ৰুমটোত বিচাৰি ফুৰিছোঁ জাম্পাৰটো ক'ত মই বাকী কষ্টিউম পিন্ধি ৰেডি জাম্পাৰটোৰ ওপৰত পিন্ধিম তো দুটা বজাৰ পৰা ইয়াতে মই মোৰ মাথা বেয়া হৈ গ'ল যে মই ক'ত এৰিলোঁ মানে হেৰিত চবে ফোন কৰিলোঁ কিবা কৰিলোঁ গোটেইখন ৰুমটো বিচাৰি পংকজ তাইৰ মই গোটেইখিনিতে বিচাৰি বিচাৰি মোৰ জাম্পাৰটো নাই মোৰ জাম্পাৰটো কাৰ বেগত সোমালে গোটেইবোৰ চেক কৰিলোঁ নাই ই কয় মোৰ তাততো নাই তোমাৰ লগতে আছিলে তো মোৰ ঘপকে বুলি যে যিখন মই বুলি যিখন হোটেলত আমি আছিলোঁ মালে চিটিত পৰা আমি ৰাজদু আহিলোঁ তাত থাকিলে ঠিক আছে আকৌ আমাৰ প্ৰডাকশ্যনৰ দাদাজনে ফোন কৰিলে যে এনেকৈ এনেকৈ অঁ হা ভাইয়া ইয়াৰ পে এক হোৱাইট জাম্পাৰ হে
তো মাথা বেয়া গোটেই মানুহ গীতে সেই জাম্পাৰটো নহ'লে আমাৰ শ্বুটিং নহ'ব কাৰণ কণ্টিনিউটি আছে সেই সেইদিনাখন আৰু নহ'ল আৰু শ্বুটিং কৰাই নহ'ল আমাৰ এই জাম্পাৰটো কাৰণ ছেকেণ্ড হাফত কোনো বৰ্ড তাৰ পৰা ইয়ালৈকে নাহে মানে সেই জাম্পাৰটো আৰু এখন ৰাতিপুৱা এখন ইভিনিং এখন মানে চাওঁ তাৰ মই যেতিয়ালৈকে মই ইনফৰ্মেশ্যনটো পালোঁ জাম্পাৰটো তাত আছে তেতিয়ালৈকে অলৰেডি বৰ্ড আহি পালে মানে গধূলিয়ে হৈ গ'ল সেইদিনাখন আমাৰ শ্বুট কৰে সেনেকৈ গ'ল শ্বুটিং কৰা নহ'ল তো এতিয়া মোৰ থাকিলে দাড়িটো যিটো কণ্টিনিউটিতে থাকিব লাগে নেক্সট ডে আমি কৰিব লাগে এতিয়া ৰোমেণ্টিক পাৰ্ট বেলেগ এটা গান কাৰণে সেইটো গানৰ মত অলৰেডি আমাৰ চাৰিদিন তিনিদিন বেকাৰ অকল সেইখিনি পাৰ্টহে কৰিলোঁ ইফালে পংকজিংটিও বহুত চিন্তা হৈ গ'ল যে ডাইৰেক্টৰ এতিয়া মালদ্বীপছৰ পৰা ইয়ালৈকে আহিছে যদি গান নোলায় আল্টিমেটলি তেওঁকে বেয়া পাব মানে ইমান দূৰকৈ গান কৰিব নোৱাৰে নেক্সট ডে ইভিনিঙে মই বিচাৰিলোঁ আমি তাতো য'ত ৰাজদূত য'ত তাতো জাম্পাৰ বিচাৰিলোঁ কিন্তু চেম জাম্পাৰটো হোৱাইটটো পোৱাটো সম্ভৱ নাছিলে নাপালোঁ তো নেক্সট ডে আকৌ ইভিনিং ডে নেক্সট আমি ৰং দিলা বুলি যিটো গীত সেইটো গীত আমি তাত শ্বুট কৰিলোঁ আৰু গতিকে ভাল লাগিল যে তিতাম এতিয়া ইমানবোৰ অভিজ্ঞতাৰ মূৰত মানে ইমানবিলাক প্ৰতিবন্ধকতাৰ মাজত এটা গীত চুৰ হৈছে মানে বাৰ্ডেন বহুত পালে আপোনালোকে বিশেষকৈ জাম্পাৰটোক লৈ আৰু এতিয়া কেটৰিনাৰ ওচৰলৈ মই স্পেচিয়েলি এটা বিশেষ কথা জানিব বিচাৰিম যিহেতু নেকিবদাৰ লগত প্ৰথম কামে নেকিবদাৰ লগত শ্বুটিঙত মালদ্বীপ দ্বীপত যিহেতু কেতিয়াবা গালি খাব লগা হৈছিল নেকি নেকিবদাৰ পৰা গতিকে নিকিতা গানটোৰ বিষয়ে যিহেতু সবিশেষ জানিলোঁ দৰ্শকসকলে গম পাব ভাল লাগিলে আৰু ইতিমধ্যে গানটো মুক্তি পাইছে দৰ্শকসকলৰ কাৰণে মই বিশেষভাৱে জনাওঁ যে গানটোৱে মুক্তি লাভ কৰিছে আৰু চুৰ এটা টাইটলটোতে এটা এক্সাইটমেণ্ট লুকাই আছে যিহেতু চুৰ আৰু সকলোৱে আদৰি ল'ব আৰু এতিয়া শেষত এটা মই ফাইনেল এটা ফানি মোৰ কুৱেশ্যন এটা আছে যে নেকিব দায়ে যিহেতু আমাৰ অসমত এনেকুৱা অভিনেত্ৰী বহুত আছে তাৰ মাজৰ পৰা কেটৰিনাক মুম্বাইৰ পৰা যে আনিলে বিশেষভাৱে কোনটো কথাত ভাল লাগি পেলাই বা কি স্পেচিয়েল এনেকুৱা কথাৰ কাৰণে আনিলে নে তেওঁৰ নামটোত কেটৰিনা নামটোত মানে কিবা এটা বিশেষ বস্তু দেখিলে নেকি মানে নামটোৰ কাৰণে আনিলে নেকি নহয় মানে ধৰা গানটো বাৰু কৰি আছোঁ দুই এটাকৈ যি যি নহওক বাৰু ৰাইজে মৰম দি আছে আৰু অসমৰ তেওঁ বাৰু আমাৰ অসমৰে ছোৱালী আৰু একেবাৰে হাতীগাঁৱৰে তো পিছত যেতিয়া গম পালোঁ যে তাই হাতীগাঁৱতে ঘৰ মানে মোৰ লগৰজনে যেতিয়া ক'লে মন বুলি মোৰ বন্ধু তেওঁৱে ক'লে মোক দেখালে মই তেওঁকে ক'লোঁ যে মই চুৰ বুলি গীতটি শুনি আছিলে একচুৱেলি তো শুনি থাকোঁতে গাড়ীত আমি দুটা একেলগে আছিলোঁ তো তেতিয়া গীতটি শুনি থাকোঁতে মই ক'লোঁ যে এইটো মোৰ নতুন গীত নতুনকৈ কৰিম বুলি ভাবিছোঁ যে কোনোবা যদি নতুন আৰ্টিষ্ট এজনী যদি কোনোবা আছে যে এই গীতটিত মই যদি পালন কৰিলোঁহেঁতেন যদি তেওঁ তেনেকৈ ক'লে আৰু যে মোৰে আছে চিনাকি ঘৰৰে হয় কেটৰিনা বুলি বুলি কেটৰিনা তাৰপিছত মানে নামটো অভিয়াছলি তুমি যেনেকৈ কেটৰিনা গম পাইছোঁ আৰু যে নাম বাৰু থাকিব পাৰে মানুহৰ এইটো কথা নাই বহুত নাম আছে অকল তাইৰ নামটো বুলি নহয় আমি যদি বিচাৰিছোঁ আৰু বহুতৰ নাম আছে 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 অঁ তো সেনেকুৱাই আৰু তাৰপিছত তেতিয়া কথা বতৰা পাতিলোঁ মোক ফটো দেখালে ফটো দিলে ফটো ভাল লাগিলে মোৰ নাই ল'ব পাৰি গানটোত গতিকে মই মেইনলি তেতিয়া পুলিচৰ যিটো লুক মানে সেই বস্তুটো মই বিচাৰি আছিলোঁ মানে গীতটিত আৰু আৰু তাইক যেতিয়া ফটোত দেখিলোঁ মই তাইক এইটো গীতত ভাল লাগিব বুলি মই অনুভৱ কৰিলোঁ তাৰপিছত তাৰপিছত যেন এতিয়া ৰাইজে আৰু যিমানখিনি হেৰি দিয়ে ৰাইজে গম পাব মই ভবাটো ঠিকে আছিলে ৰাইজে ইতিমধ্যে আদৰি লৈছে কাৰণ নেকিবাক যিহেতু সকলোৱে আগৰ পৰাই ভাল পায় আৰু কেটৰিনাকো খুব ধুনীয়াকৈ পুলিচৰ ৰূপত আদৰি লৈছে যিহেতু আৰু সকলোৰে এটা এক্সাইটমেণ্ট একচুৱেলি নামটোৱেও যথেষ্টখিনি প্ৰিফাৰেঞ্চ দিছে কেটৰিনাৰ বহুতে হয়তো ভাবিছে যে বলিউডৰ পৰাই কেটৰিনাজনী নেকিবদাই আনিলে নেকি আৰু মই ময়ো যেতিয়া প্ৰথমতে চাইছিলোঁ নেকিবৰ মই এনেকুৱা ইণ্টাৰভিউ এটা পাইছিলোঁ নেকিবৰ ভিডিঅ'ত কেটৰিনা বুলি পেলাই মই অকণমান কনফিউজ মই নিজেও হৈছিলোঁ আচলতে বলিউডৰ লগত কিবা ডাইৰেক্ট কানেকশ্যন তেনেকৈ কৰা হ'ল নেকি বাৰু খুবেই ভাল লাগিল গানটো সম্পৰ্কত আমি গোটেইখিনি কথা জানিলোঁ এতিয়া কেটৰিনা আপোনালোক দুয়োজনলৈ আকৌ মোৰ শুভেচ্ছা থাকিল যে গানটোৱে টেক্সি গাড়ীৰ দৰে পুনৰ এটা নতুন হিউজ বাজ এটা অসমত ক্ৰিয়েট কৰিব পাৰে ছুপাৰ টুপাৰ হিট হওক আপোনাৰ এই চুৰ লগতে গোটেইকেইটা গান গতিকে বহুত বহুত শুভেচ্ছা থাকিল আকৌ এবাৰ আৰু এই ভিডিঅ'টোৰ এইটো পাৰ্ট আমি ইয়াতে সামৰিম আৰু আশা ৰাখিছোঁ গানটো অসমৰ আটাইখিনি দৰ্শক ৰাইজে আদৰি ল'ব দেখিবা কেটৰিনা ঠিক আছে তেতিয়াহ'লে এই ভিডিঅ'টোৰ পৰা আমি এতিয়া বিদায় ল'ম ঠিক আছে ধন্যবাদ জনাইছোঁ